তুমি বস্তুটো লৈ লোৱা, তুমি লৈ বাকীখিনি তুমি মই কথা পাতিম। কি বেংকৰ পৰা লৈ আহিছিলে পইচা? এতিয়া ওলালো। কিমান টকা? 20,000 টকা। তাৰপিছত? তাৰপিছত এইটো মানে যামগৈ চাইকেল লৈ। চাইকেল লৈ যামগৈ। মানে মই ইয়াত আছো, আহিছোঁ, চাবিটো খুলিছোঁ। চাবিটো খোলাটো সি কৈছে যে টকা পৰিছে আপোনাৰ। মই পিছপিনে চালোঁ, দেখিলোঁ 10 টকা এইবিলাক পৰি আছে। কিন্তু মই পকেটে হাত দিছোঁ, ভাবিলোঁ মই পৰিব পাৰে। পিছপিনে আকৌ ঘূৰি চালোঁ যে নাই, এইটোও নাই, লগত লগত চালোঁ। আপোনাৰ আপোনাৰ বেগ নাইকিয়া হৈ গ'ল? বেগি নাইকিয়া হৈ গ'ল। বেগৰ বেগত কি কি আছিলে? খালি এই আপোনাৰ বেংকৰ হেৰি পাছবুকটো আছিলে। আৰু 20,000 টকা আছিলে? আৰু 20,000 টকা। 100 টকীয়ানো যোনে গৈছে ল'ৰাজন কেনেকুৱা ল'ৰা দেখাত? পাতলেই।